Good morning from Kashmir. Wow. Good morning. Good morning from Kashmir. ভালে টোপনি আছে কিন্তু মোৰ ভৰি বিষ একদম ভৰি বিষ মোৰ বাহিৰত গ'লো চাই লওঁ কৈ থাকিব নোৱাৰিলো হেল্ল' গুড মৰ্ণিং ইয়াৰে এইবিলাক এই ঠেলাবিলাকত বস্তু বাহানি লৈ যায় বেলেগটো পঠাই মানে চাই নহয় হাই গুড মৰ্ণিং ইয়াতে পঢ়ি আছে নামাজ নতুন এপিছডলৈ আপোনাক স্বাগতম জনাইছো চাই থাকিব তাৰ বেচেক তাই গা থেংক ইউ খাটি আনিবা ৰাস্তাতে বহাই দিছে দেখোন বজাৰ চজাৰ দিব নেকি বলিয়ে গুড মৰ্ণিং এটা কথা মনত ৰাখিব যিমানে ঠাণ্ডা নহওক কিয় ইয়াততো 1 ডিগ্ৰী 2 ডিগ্ৰী হৈ আছে এতিয়া চাগে 4 মান হৈছে কিন্তু অলপ পিছত আকৌ ঠাণ্ডা হৈ যাব কিন্তু পুৱাৰ ভাগ ন চ' অকণমান আহে টেম্পাৰেচাৰটো চ' এটা কথা মনত ৰাখিব যে ফ্ৰেছ হ'বই আপুনি যিমানে যি ঠাণ্ডা নহওক কিয় ব্ৰাছ কৰিব আৰু গা ধুব আৰু বাকী আৰু এটা হালকা হ'ব এই তিনিটা বস্তু কৰিব ব্ৰাছ ধুব ব্ৰাছ কৰিব মুখ ধুব গা ধুব আৰু হালকা হ'ব একো নাই চবতে গিজাৰ থাকে গৰম পানী ওলাই গাটো ধুই ল'ব তেতিয়া কি হয় নিজকে চফা চফা লাগে আৰু ভাল লাগে কিবা এক্টিভিটিছবিলাক কৰি পিনে ফুৰি ঘূৰি ভাল লাগে ৰেডি কেনেকুৱা লাগিছে অকণ ক'ব
मैं रेडी एकदम सब पारे जा रहे क्या जी भैया ठीक है मिल लेंगे कल के लिए थैंक यू बिल्कुल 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 कल क्या है कल खाली देखा नारी अपना फर्स्ट मंथ एनिवर्सरी थी इसलिए भैया को केक भी दिया था केक खुआ ले राती माटिले तो भले सिना की होल तो आज कल वापस आज मैं वापस जा रहा हूँ कल सोनवार गया मैंने सोच लिया समथिंग तो कार पे फोकस करो थोड़ा बहुत अच्छा है दिखा रहते हैं थोड़ा दिखा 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 जूमिंग करके दिखाओ थोड़ा पास जाओ अरे तो कट हो जाएगा हाँ हाँ गुड मर्णिंग यू ऊपर भिउ मैं तलरपा करो ये मोर रूम तो ये गई पिने ये नतुनक बना तुराना है देखा दी एबार होटल होटल मुमिन ठीक है एखने होटल मुमिन एकदम मजा है यार भिउ तो चाने बहि पिने ब्रेकफास्ट आड्डा कर नारियो खाली जगत खा नारे बहुत ठंडा लगे भले खी रूमे आते थक मैं अपना देखो गुड मर्णिंग भैया इतने होटल होटल मुमिन फोन नम्बर ठीक है पारे गाड़ी लग ना ऊपर हाँ ये इसका क्या नाम क्या डाल ले अच्छा डाल लेक आम होटल ऊरते आते बेसिके कह दी पे मूक कैसे साढ़े छः एने तो दस दस हजार बारह हजार मान कह दिए कारोबा मूक साढ़े छः कैसे फिर भी ना जाओ साढ़े छः तो अकान दाम तो लगे अपना डिपेंड कर कि दाम तो पे बट मूल देखार लगे साढ़े छः कैसे एने बेले दस हजार मान कह तो बोलो क्या करना नहीं जाना तो है इतना साढ़े छः हजार पाँच सौ में थोड़ा कम कर लीजिए चलो 100 रुपया कम कर
ठीक है भैया मैं तो वो सस्ते यार गाठ ही था शाम में चलो बीच बीच में जाना बीच बीच हाँ हाँ আৰু ইয়াতে এটা কথা ৰ'দটো ওলালে অকণ বেয়া ৰ'দ নোলোৱাটো আহিব ৰ'দ যদি ওলাই ন তেতিয়া অকণমান দামটো বোলে বেছি হৈ যায় চ' মোক চাৰে ছয় কৈছিলে চ' মই বহুত কমত আহিলোঁ আধাতকৈ কমত আহিছোঁ মই বহুত যুঁজিছোঁ চ' এখন এতিয়া নকওঁ বাৰু কাৰণে আহিছোঁ সেইটো কাৰোবাক সুধিলে পাৰ্চনেলি ক'ম ঠিক আছে কাৰণ বহুত কমত আছে তোক ক'লে মানে চবেই গম পাই যাব যোন আহিব ইয়াত তাহাঁতকে ক'ম আৰু ৰ'দো ওলাইছে ৰ'দো ওলাইছে চ' এনে বেছি হৈ যায় ৰ'দ ওলালে প্ৰাইচটো মানে বেছি হৈ যায় কৈছে মোক চ' ভিউটো অকণ ভালকৈ দেখি পায় স্পষ্ট দেখি চ' সেইকাৰণে এক্সপেৰিমেণ্ট কৰিব লাগে লাইফত কি মজা আৰু ইমানবোৰতো দেখাইছো অকণমান মোকো ছাপোৰ্ট কৰি দিব ছাবস্ক্রাইব কৰি দিব লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ভাল পাম অকণমান বহনী হে পতা হমক লেকিন আজ পুরা মুড হে পুরা ভিডিও বনানে কে লিয়ে সিফ ভিডিও বনাউঙ্গা অর কুছ নাই ঠিক হ্যাঁ ঠিক হে ধন্যবাদ বহুত বহুত শুক্রিয়া বাকি তো খেরিয়াত আপনাদেরকে কইছো এতে আহিলে দেখা দিতে থরা তো এতে আহিলে এনেকে আপনার ফটো উঠাব এতে নাওত গই থাকিলে ট্রেডিশনাল ড্রেস পিন্ধাব এজন কিতনা কিতনা করকে হতা ভাইয়া ইসকা সাইজ হতা সো থরা বল দিজিয়ে মে বল দতা ভিডিও মে ঠিক হে তো নেগোসিয়েবল হে প্রাইস টু চ' আপোনালোকে আহি পিনে ইয়াতে বনাব পাৰে ভাল হয় বহুত আৰু মজা মানুহ ঠিক আছে থেংক ইউ ছাৰ থেংক ইউ থেংক ইউ তো সেয়া এনেকৈ আহিব আৰু লুটিবলৈ ট্ৰাই কৰিব চ' অকণমান প্ৰিপেয়াৰ থাকিব মই মানে প্ৰিপেয়াৰ নহয় এই চবত বাট জানো আৰু অকণমান জানো তো ফটো উঠাব এখন ফটো উঠাব দুখন ফটো উঠাব তিনিখন উঠাব পিছলৈ কি কৰিব সিহঁতে নিজৰ মতে উঠাব ফটো কমচে কম দহখন পোন্ধৰখন বিছখন তাৰপিছত আপোনালোকে সেইখন ডাইৰেক্ট প্ৰিণ্ট ওলাব প্ৰিণ্ট আউট দিব মে বি দিব প্ৰিণ্ট আউট মোৰ লাগিছে এনেকুৱা ছিক্স চেন্সে কৈছে মোক তো প্ৰিণ্ট আউট দিবি নে সিহঁতে ক'ব যে পইচাটো বেছি হৈছে চ' এনেকৈ ফচুৱাব মানে ফুচলাই ফুচলাই ফচাব পাৰে তো মই এচত পৰাত নাই কিন্তু এনে ভাল ফটো উঠায় সিহঁতে নেগোচিয়েবল প্ৰাইচ হয় কথা পাতিছোঁ বাট মই নুঠো মই ভিডিঅ' বনাম আৰু নিজৰ ফোন এনেকৈ থাকিব পাৰি ইয়াতে আচ্ছা আচ্ছা ঠাণ্ড বহুত হ'ব ইয়াতে আচ্ছা মই আসামছো ভাইয়া আপতো এইকা হে গুড মৰ্ণিং গুড মৰ্ণিং পুরা পিকে আসার যে একদম কিতনা করকে ঠিক হে বিজকা রেডি জি এক
চাওঁ দিয়ে কৈছো ন ইয়াতে এনেকুৱা আহি থাকিব হেল্ডি বোলে ইয়াতে গোটেই ড্ৰাই ফ্ৰুটছ পায় আচ্ছা ইয়াতে এটা কথা কওঁ ড্ৰাই ফ্ৰুটছ কিন্তু আছে ইয়াতে বহুত কমতে পায় সেনে জানো যদি আমাৰ অসমত 100 টকা হয় তো ইয়াতে আপোনাৰ পাই যাব 60 টকা মানত ঠিক আছে চবতে ড্ৰাই ফ্ৰুটছ বহুত কমত পায় ইয়াতে আৰু ড্ৰাই ফ্ৰুটছ বহুত ভাল হয় ইয়াতে কেশৰ পাব আপোনাৰ চিলাজিত পাব আৰু কাজু আখৰোট চব পাব ইয়াতে ও ভাইয়া এক বাত বলো ভাইয়া और नहीं चाहिए बाकी मेरे को चाय भाई पी लिया और कुछ नहीं बड़े चाहिए हमको सिर्फ घुमाओ ठीक है सर आराम से घुमा मेरे यार तो घूमने के लिए आया घूमो हाँ सर क्या है इनको कुछ लाया आपकी गर्लफ्रेंड के लिए और क्या नहीं चाहिए भैया गर्लफ्रेंड के लिए गर्लफ्रेंड नहीं चाहिए गर्लफ्रेंड नहीं है भैया नहीं मम्मी तो पहनती नहीं है वो तो अभी उम्र हो गया उसका सस्ता सस्ता मिलेगा 150 रुपए का पूरा सेट है नहीं भैया नहीं पहनती है ये नहीं नहीं सर जी ठीक है ठीक है ठीक है वालेकुम अस्सलाम चलो मैं वेट करूंगा ठीक है सर तो यहाँ पे देख लेना है आई देखिए अपना लुटिब आई देखिए কিন্তু আপোনাৰ ওপৰত ডিপেণ্ড কৰে কিনে নে নিকিনে চাহটো কিন্তু ভাল বনাইছে 30 টকা খুজিছিলে 20 টকা দিব ইমান লাগি থাকিব টাইম নাই 10 টকা দিলে হ'লহেঁতেন সেইকাৰণে নেক্সট টাইমৰ পৰা কোনোবা আহিলে টাটা বাই বাই আগতে আপোনাৰ বহুত হিন্দী পিকচাৰ বনায় হিন্দীয়ে বনায় বেলেগেও বনায় পেলাই দিব ইমান চফা পানীটো লাগিব ইচ্ছা গৈছে কিন্তু ঠাণ্ডা বহুত এইটো চাওক এইটো গল্ডেন লেক এইখিনিয়ে হ'ল গল্ডেন লেক এইটো হাইৱে মানে এইখিনি গল্ডেন লেক আৰু ৰাতি ৰাতি হ'লে মানে ইয়াতে অকণমান গ'ল্ড গ'ল্ড টাইপ লাগে আৰু বহুতবোৰ সেইখিনি এইখিনিৰ নাম হৈ গ'ল গল্ডেন লেক তলত দেখা পায় কোন চা ইয়ে বেলা গুলফাম আচ্ছা হ্যাঁ গুলফাম ইয়ে বেলা পাঁচ বেডরুম আচ্ছা ইয়াতে গান বনাইছিল রোশন চেহরা আচ্ছা ইয়াতে শুটিং কৰিছিল এই দুখন মুভির গান মানে এই দুটা গান আচ্ছা এইটো পোস্ট অফিস এইটো বহুত পুরোনা পোস্ট অফিস এইটো এইটো পুরোনা পোস্ট অফিস ইয়াৰে হেপি মই বহুত বেছি হেপি ঠাণ্ডা লাগি আছে ঠাণ্ডা মানে ইমান এটা লগা নাই কাৰণ ৰ'দটো বহুত ভালকৈ পৰি আছে মোৰ গাত বহুত ভালকৈ ৰ'দ পৰি আছে মোৰ গাত তো ইমান ঠাণ্ডা লাগিছে যদিও অনুভৱ কৰিব পৰা নাই ইমান বেছি কিন্তু ৰাতিপুৱা সময়ত বহুত ঠাণ্ডা লাগিছে ৰাতি বহুত ঠাণ্ডা লাগিছিলে এইটোত
অকলে আহিছোঁ, চলো ট্ৰিপ মাৰিছোঁ কাশ্মীৰত। ভবা নাছিলোঁ মই যে এইটো ছাকচেছ হ'ব, বাট ছাকচেছ হৈ গ'ল। থেংক ইউ, থেংক ইউ ভগৱান, জয় মাতা দি। নেহেৰু গাৰ্ডেন, এইখনৰ নাম নেহেৰু গাৰ্ডেন, কাশ্মীৰত আছে নেহেৰু গাৰ্ডেন, আপুনি বোট লৈ আহি চাব পাৰিব। তো হৈ গ'ল, ইয়াতে এটা ফটো উঠিলোঁ, অকণমান মজা আহে চিনেৰি। মানে ৰ'দটো দিলে ভাল লাগি থাকে, ৰ'দটো গুচি গ'লে ঠাণ্ডা ঠাণ্ডা এটা হাৱা এনেকে পাছ হয়, মানে এনেকে পাছ। তো এইটো চি আৰ পি এফৰ, এইটো হয়, ইয়াতে আছে চি আৰ পি এফ হেল্পফুলৰ কাৰণে, যিকোনো হেল্পৰ কাৰণে আছে। এইটো হৈ গ'ল অল্ড চিটি মাৰ্কেট। অকণমান মাৰ্কেট ঘূৰিলো, মাৰ্কেটত অকণমান শ্বপিং ঘৰৰ কাৰণে। আসল ফাইটটো এইটো হল অল্ড চিটি। এইবিলাক এটা এটা ভিউ, মানে পইণ্ট, ভিউ পইণ্ট আৰু এইসব। তো যেতিয়া আপুনি আহিব ন, তেতিয়া ইহঁতে কৈ দিব, আঠটা পইণ্টৰ ভিতৰত এইবিলাকো পৰে। একদম ৰোডচোন ড্ৰাই হৈ গৈছে একদম, মোৰ বহুত ভাল ৱেডাৰ, মানে একদম ক্লিন ৱেডাৰ ইয়াতে, বহুত ভাল। অ' ৰুকনা নেকি, কুচ নেকি খাম আমি, লুটিব, এতিয়া লুটিব আইচক্ৰীম, লুটিব। হ্যাঁ, কাশ্মীরি গুলবাদন খাও স্যার, বাদাম, আখরোট, রায়চুর, মালাই মার্কেট।
कावा काफी हर जगह मिलेगा, गुलमर्ग नहीं मिलेगा। इसका 50 रुपीज नहीं दूंगा भैया। हेलो तो आम, ये तो आपने क्या दे दिया यहाँ पे भैया? खाके देखो ये पेमेंट भैया 10 मिनट के बाद देखो जितना बोला हो जाएगा सर। अच्छा एकदम थोड़ा काला हो क्या मैं? नहीं किसने बोला था ये फेमस कश्मीरी गुलबदन, काफी चाय हर जगह मिलता है मगर गुलबदन नहीं मिलेगा यहाँ का। मैं 30 रुपीज दूंगा, हाँ खराब मत पाइएगा। सॉरी सर, ठीक है कुछ नहीं। नहीं नहीं खाब मन गई 50 टका क्यों दिन बार भैया खाएंगे? भैया आप खाएंगे? ডাল লেক এক্সপেরিমেন্ট করা শেষ। তো আমি এটা পাই গলো যপরা আরম্ভ করেছিল সেইখিনি। সো গোটেইখিনি দেখা পালে আপনাদের কেনকা হয় কি হয়, ভিউ পয়েন্ট বোর দেখালো। বাস মনত রাখব যে যত তত যে তো সেইটাই লম বলে নহয়, চাই লব একবার কেনকা কি ঠগাব পারে। বাট ইমান নঠগা ইয়ার মানুষবর, ভাল আছে মানুষবর। ঠিক আছে এই ভিডিওটো ইয়াতে শেষ করো। সো নেক্সট ভিডিওত আকো লগ পাম। টাটা, বাই বাই ফ্রম ডাল লেক কাশ্মীর।